গুৱাহাটী মহানগৰীত সংঘটিত হৈছে আন এক নিৰ্মম ঘটনা। এই ঘটনা সংঘটিত হৈছে কাহিলিপাৰাত। কাহিলিপাৰাত মাজমজিয়াত পথৰ মাজমজিয়াত এগৰাকী বৃদ্ধা মহিলাক প্ৰহাৰ কৰিছে এগৰাকী ব্যক্তিয়ে। ব্যক্তিগৰাকীৰ নাম হৈছে অমৰ শৰ্মা। ইতিমধ্যে জানিব পৰা অনুসৰি তেওঁৰ পৰিচয় পোৱা গৈছে। তেওঁৰ নাম হৈছে অমৰ শৰ্মা। তেওঁৰ এখন দোকান আছে আৰু ঘটনাটো আছিল এনেধৰণৰ যে সেই দোকানখনৰ পৰা এগৰাকী মহিলাই এটা চকলেটৰ বটল তেওঁ চুৰি কৰিছিল, এটা টেমা তেওঁ চুৰি কৰিছিল আৰু চুৰি কৰিছিল মানে তেওঁ সন্মুখতে লৈ আহিছিল আৰু তেতিয়া অমৰ শৰ্মাই বাধা দিছিল। মহিলাগৰাকীয়ে দৌৰিছিল আৰু মহিলাগৰাকীয়ে তাৰপিছত টেমাটো ঘূৰাই দিয়া নাছিল আৰু সেই যিখিনি চকলেট আছিল সেইখিনি পৰি গৈছিল। তাৰপিছত অমৰ শৰ্মাই তেওঁক বুটলিবলৈ কৈছিল, তেওঁ বুটলি দিয়া নাছিল আৰু তাকে লৈ খৰ্গহস্ত হৈ অমৰ শৰ্মাই তেওঁক ওপৰজোপৰি প্ৰহাৰ কৰে। এই ঘটনা সংঘটিত হৈছে আবেলি 4:30 বজাত কালি। এতিয়া কথা হৈছে এই যেতিয়া বৃদ্ধা মহিলাগৰাকীক মাতৃসম মহিলাগৰাকীক যেতিয়া প্ৰহাৰ কৰি আছিল অমৰ শৰ্মাই, সেই পথেদি যথেষ্ট সংখ্যক লোক আগবাঢ়ি গৈছিলে। তেওঁলোক হয়তো বিভিন্নজনে বিভিন্ন বিপৰীত পথেদিও গৈছিলে, বাইক লৈ আহিছিল, গাড়ী লৈ আহিছিল, প্ৰত্যেকেই এক ছেকেণ্ড হ'লেও তাত ৰৈছিল আৰু এই গোটেই ঘটনাটো তেওঁলোকে প্ৰত্যক্ষ কৰিছিল আৰু গুচি গৈছিল। কোনেও আনকি অমৰ শৰ্মাক বাধা দিবলৈ আগবাঢ়ি যোৱা নাছিল, একগৰাকী ব্যক্তিয়েও তাত অমৰ শৰ্মাক বাধা দিবলৈ যোৱা নাছিল আৰু আনকি তাত পৰি থকা সেই চকলেটসমূহে বটলত ভৰাবলৈ তেওঁলোকে চেষ্টা কৰিছিল যাতে অমৰ শৰ্মাক সহায় কৰিব পাৰে। কিন্তু অমৰ শৰ্মাৰ হাতৰ পৰা বৃদ্ধা মহিলাগৰাকীকো যে সহায় কৰিব লাগে সেই কথা কোনেও এবাৰলৈও নাভাবিলে। মহিলাগৰাকী যিয়েই নহওক, তেওঁলোকে সুৰাপান কৰি নিশাৰ ভাগত তাত উৎপাত কৰে, হুলস্থুল কৰে, সেয়া পাছৰ কথা। গতিকে তাৰো নিশ্চয় সমাধান আছিল। তেওঁলোকে যদি ইমানেই অশান্তিত আছিলে ওচৰ চুবুৰীয়া মানুহে, তেতিয়াহ'লে মহিলাগৰাকী বা তেওঁৰ স্বামীক আৰক্ষীৰ হাতত গতাই দিব লাগিছিল বা গালি গালাজ কৰি দাবী ধমকি দিব পাৰিলেহেঁতেন হয়। কিন্তু প্ৰহাৰ কৰাটো কেনেধৰণৰ মানৱীয়তাৰ কথা, য'ত নেকি মহিলাগৰাকী প্ৰহাৰ কৰিছে, চৰি আছে, তেওঁৰ চুলিত ধৰিছে। গতিকে এনেকৈ প্ৰহাৰ কৰাতকৈ তেওঁক যদি গালি দি, তেওঁক যদি গালি গালাজ কৰি, তেওঁক যদি অকণমান দাবী ধমকি দি আৰক্ষীক গতাই দিম বুলি যদি এটা ভয় খুৱালেহেঁতেন হয়তো কথাটো সিমানতে হাম কাটিলেহেঁতেন। কিন্তু তেনেকুৱা নহ'ল, মহিলাগৰাকীক প্ৰহাৰ কৰা হ'ল আৰু এগৰাকী লোকৰ, এগৰাকী ব্যক্তি কেমেৰাত আবদ্ধ এই দৃশ্যসমূহ, আৰু এই দৃশ্যসমূহ আপোনালোকে প্ৰত্যক্ষ কৰিছে কেনেকৈ প্ৰহাৰ কৰা হৈছে, কেনেকৈ বাইক আহিছে, কেনেকৈ বাহন আহিছে, চবেই সকলোৱে খন্তেকৰ বাবে ৰৈছে, ৰৈ গোটেইখিনি চাইছে, চাই সেইখিনিৰ পৰা আঁতৰি গৈছে, কোনেও বাধা প্ৰদান নাই কৰা। যিমান ব্যস্ত চকলেট বুটলিতে লাগিছে সেইখিনি কিন্তু ব্যস্ততা তেওঁলোকে মহিলাগৰাকীক উদ্ধাৰ কৰাৰ ক্ষেত্ৰত নামি নপৰিল। বৰ্তমান অমৰ শৰ্মাক উদালবাকৰা আৰক্ষী চকীত আছে, তেওঁক সোধা পোছা কৰি থকা হৈছে, তেওঁক আটক কৰিছে উদালবাকৰা আৰক্ষীয়ে। এইটোতো ডেইলি ইয়াতে মদ খাই উৎপাত কৰি থাকে, মাইকী মতা দুটাই ডেইলি মদ খাই উৎপাত কৰি থাকে, এটা এটা গালি পাৰি থাকে। এই আৰু এই কাৰ্যটো তাকেই ইয়াতৰ মাইকী মানুহ গাত হাত তুলিব নাপায়, এইটোতো জানো মই। কিন্তু ইয়াতত দোকানে বস্তু পেলাই দিছে, তাৰ কাৰণে অলপ খং উঠিছে। এইটোতো নাপায় এনেকা, ওচৰ বুজাব লাগে, কিবা এটা ক'ব লাগে। দুটাতো মাল খাই আছিল না, তাৰ কাৰণে অলপ হৈছে আৰু। মোৰ মেছেজ আছিলে, তাৰপিছত মই আহি পাইছোঁ লগালগ। আহি পোৱাতে চাইলোঁ টেমা এটা লৈ কিনে সেই তাতে পেলাইছে, মুৰ্গী দোকানটো যে আছে তাতে পেলাইছে, দৌৰি লৈ গৈছে ঐ ঐ বুলি চিল্লাওঁতে তাতে লৈ যাই কিনে পেলালে। পেলাওঁতে তাতে চকলেটবিলাক উঠাই দিব লাগে, উঠা বুলি কৈছে নুঠায়। তাৰপিছতে খঙতে দৌৰি মাৰিলে,